Hi friends, welcome back to my channel. बहुत दिनों मुरत अपना लोगों का ने वीडियो बनाबो लाइसो माने की होल लोगन व्यस्त आसिलो तो वीडियो बनाबो পৰা নাছিলো আৰু আজি মই গৈ আছো গুৱাহাটীলৈ মানে অকনমান শপিং কৰিব লগা আছে তো মই আৰু মোৰ লগত যাব ভন্টি এইটো দেখা কেমেৰাটো ধৰি আছে আৰু এতিয়া যাও তাৰ পিছত আহি মই আকৌ বৰপেটা ৰোডো যাব লাগিব মাৰ লগত তো সোনকালে ওলাইছো আজি এতিয়া বাজি 10:30 বাজে আৰু 10:25 তো আপোনালোকে মোৰ ভিডিওটো শেষলৈ চাই থাকিব তো আহক মাস্ক ল এতিয়া মাস্ক লৈ দুইটা যাব ওলালো বলক আমি তো যাইছো बहुत बेसि गरम लागि আছে मार मास्क कोन पिন্ধি থাকিলে বেছি গৰম লাগে তো বড় বহুত গৰম তো মস্তি হয় সব কিছু লাগে রাস্তা তো সাইড থেকে আছে একদম না আৰু আমি আৰু দেখি দেখাইছো বাৰু আৰু ইতিসা আমি যাই আছে এতিয়া ৰ'দ অলপ কমাই নাই ইমান ৰ'দ আৰু এখন বাস আৰু আজিকালি বাসত সিটবোৰত কি কৰে এজন এজন মানুহ বহিব দিয়ে মানে দুটা সিট থাকে যেন তাতে সিঙ্গল বহিব দিয়ে ওকে তো যাইছোটা এটা ধুনীয়া লাগিছে না ৰাগাত ব্ৰিজ পাই গ'ল আমি এইটো বলক এসা কি ধুনীয়া এটো বহুত ৰানি আৰু ৰ'দ ইমান ৰ'দ বলক পিছে চোৱা ঐ আমি আজ গাড়ী পাৰ্কিং কৰিব আহিছো আৰু দেখাই আছে ৰবা আপোনালোকক এইবোৰ গাড়ী ঢেৰ গাড়ী আছে ইয়াত এইবোৰ গাড়ী আৰু আমিতো ফেঞ্চি বজাৰলৈকে খোজকাঢ়ি যাই আছো বলক আৰু ৰ'দ পৰিব ৰ'বা মুখত কেনে গৰম আৰু ৰ'দ বহুত দি আছে আৰু আমি যাইছো ৰবা আৰু জোৰে জোৰে যাওঁ কাৰণ ৰ'দ বহুত লাগি আছে গাত এইসব ফুল আহে দেই ফুল দে মাৰিব মুখতে এইবোৰ চক আপোনালোকে ফুল জীৱনত দেখাই নাই মই দেখাইছো আৰু চাই লওক দেখিছে না ফুল বুলি কয় বোৰক আৰু ওপৰ পিনে লাগি আছে আৰু আকৌ ৰ'দ আমি খোজকাঢ়ি গৈ আছো বহুত ৰ'দ আজি খোজকাঢ়ি গৈ আছো আৰু মাস্কনটো লাগিবই জানে আপোনালোকে এইটো হ'ল তিনিআলি এই তিনিআলিটোৰ পৰা আমি যাম এইটো চাইডে থেংক ইউ এই পাহাৰখন পাই গ'লো এইটো ব্লেক কালাৰটো নাই যিখিনি বস্তু ল'ব লগা আছিল ল'লো আৰু চাওক মোৰ শ্বপিং কৰা হ'ল এতিয়া আমি কি খাম ডাব নাৰিকল খাম বহুত গৰম
এতিয়া তুমি কি খাবা? আইচক্ৰীম আৰু তাই কি কৰিছে জানাই হা তুমি খাবা লহক এক কুলফি आ गया यही होगा फिर কি আছে ডাব খাই গোটেই মোৰ গাত মুচিছে গোটেই মোৰ চাৰ্টত মুচিছে আৰু কৈছে তুমি ঘৰত যাই ধুই দিবা মই ধুই নিদিম মানে তাই আৰু কৰবাত যাব দুখৰ জীৱন আৰু আমি এতিয়া ঘৰত যাই আছোঁ ঘৰত যাই থকা নাই মানে গাড়ীৰ ওচৰলৈ যাই আছোঁ আৰু মই পাহৰি গৈছিলোঁ যে আজি মোৰ ৰাতি জ্বৰ হ'ব আমি খালোঁ ন আজি বেমাৰ হ'ব আৰু তাই আজি গুচি যাব বৰপেটাত আমি মিছ কৰিলোঁ একো মিছ নকৰে এনে কৰি থাকে ভালে পাই গ'লে সেইটো সকলোৱে ভাল পায় হা বোলে ভাল পায় এইটো কি কথা এইটো কি কথা কোনটো বোলে ভাল পায় সকলোৱে ভাল পায় তুমি আমাৰ তাৰ পৰা গুচি গ'লে সকলোৱে চবে ভাল পায় কৈ থাকে তাই নাই ভালে লাগি আছে এইকেইদিন আমি ইমান শান্তিত আছোঁ চব বস্তু অকলে অকলে খাওঁ মই মানে ইমানেই খাওঁ আৰু বহুত খায় আৰু ৰ'দটো যে নকৰিছোঁ আৰু একদম মানে মুখতে পৰিছে আৰু বলক ঘৰত যাওঁ নহয় খেলাকেতো কৰি আছোঁ নহয় এনেকে সম্পূৰ্ণ ৰাখি দেখিছে কতো হুচ নহয় একদম মই কি কিনিলোঁ আপোনালোকক দেখুৱাবই পাহৰিছোঁ মানে সেইদিনা মই মেকআপৰ কিছুমান বস্তু কিনিছিলোঁ তো এটা বস্তু মই ৰিটাৰ্ণ কৰিব লগা আছিল সেইটো ৰিটাৰ্ণ কৰিলোঁ আৰু এতিয়া আনিলোঁ বিউটি ব্লেণ্ডাৰ আৰু এইটো হ'ল আইব্ৰ' বেলেট তো এই দুটা বস্তু ল'লোঁ আৰু এতিয়া যাওঁ বহুত গৰম আৰু কৰোণাটো জানেই বাৰু আৰু কি ক'ম যাওঁ গৰম লাগিছে একদম ঘামি গৈছোঁ আমি গৰমত বেছিও কাম কৰা নাই কেনেকুৱা গাটো পুৰিছে আমি থাকিব পৰা নাই আমি এতিয়া কুঁহিয়াৰৰ ৰস খাম আৰু আমি কুঁহিয়াৰৰ ৰস আনিব যাব বলক ন কৈ দিয়া ক'ত আছোঁ জালুকবাৰীত জালুকবাৰীত আছোঁ আৰু মই অকলে যাম তাই নাযাতে গাড়ী বহিব বহুত ৰ'দ আৰু আমি এতিয়া কুঁহিয়াৰৰ ৰস নিব আহিছোঁ হ'ব নাই বেছি দেৰি নকৰিব দি দিয়কচোন কোন লওক ইয়াত হৈছে কৈছা হৈছো কেনেকে কোনো দৰ্জাখন এই ৱেলকাম আৰু মতো মই লৈ আহোঁ নেমু টেঙা দিয়া নাই নেকি মিঠা আছে ন তিতা লাগিছে তোমাৰ মুখখানে তিতা আৰু লগতকৈ বেছি মিঠা ন ফেন খানি যি থাকে মই বহুত বেয়া পাওঁ আহি দিবা নেদিলি আৰু কোৱা কেনেকৈ কোৱা আৰু কিবাকে পুদিনা আনিও ভাল লাগে আৰু মই যাওঁ দিয়া আৰু কোৱা পানী বটল কওঁচোন হ'ব দিয়া নালাগে সমাপ্ত কৰো কাৰণ মোৰ ঘৰত যে বহুত কাম আছে কাপোৰ পেকিং কৰিব আছে তাৰপিছত আকৌ ভাত খাই আকৌ যাব আছে মানে বৰপেটা ৰোডলৈ যাব লাগিব তো মোৰ ভণ্টিয়ে তাই ব্লগটো এডিট কৰিব
আপোনালোকে চাব সকলোৱে কেনেকুৱা পাই জনাব মোক আৰু তো কাৰণ তাই এডিট কৰিব মই নাথাকিম 4 দিন মান তো সেইকাৰণে আজি এডিট কৰিব তাই এতিয়া এৰিছো মানে ব্লগটো শেষ কৰোঁ আৰু আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব কাৰণ যেতিয়া মোৰ নতুন ভিডিঅ' হয় মানে দিওঁ মই আপলোড দেন আপোনালোকে দেখা পাব তো আজিলৈ বাই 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 আমি এতিয়া ঘৰত যাম কোৱা আমি এতিয়া ঘৰত যাম ঘৰত গৈ মা ভাত বনাই আছে ভাত খাম ভাত খাই